तो व्हाट्सअप गाइस वेलकम बैक टू माय यूट्यूब चैनल। तो आज 3 अक्टोबर कि एटू ब्लॉग बहुत लेट आहिब किय लेट आहिब सब কৈ আছো। तो माने 3 तारिख और 4 तारिख 2 दिन मैं मोर बाइकखन एप কৰিম বেলেগ এপিং কৰিম আগতে কৈছিলো মই মোৰ গলটো হটাই কিনি বেলেগ কিবা কৰিম বুলি। তো কি কৈ সব দেখাই আছো আৰু কিয় লেট আহিব লেট কাৰণ আছে মানে 4টা মান ব্লগ এডিট কৰিবলি আছে মোৰ অলৰেডি। তো সেইকেইটা এডিট কৰোঁতে মানে এইটো ব্লগ এডিট কৰিবলৈ টাইম নহব আৰু তো এই ব্লগ শেষ হ'ব আৰু মই ৰাতিপুৱা গুচি যাম মানে পৰহি মই গুৱাহাটীটো মানে হোমটাউন গুচি যাম। তো সেইকাৰণে এইটো ব্লগ অলপ লেট আহিব আৰু তাতো ব্লগ বনাম মই ঘৰত গৈ কিনি এইবিলাকো দি লাহে দি দি থাকিম কিন্তু। তো এইটো ব্লগত মই গোটেইখিনি কভাৰ কৰিব ট্ৰাই কৰিম বাইকখনত কিমান টকা খৰচা হৈছে ৰেপিং কৰোঁতে আৰু কেনেকৈ গৈছোঁ গোটেইখিনি মই ট্ৰাই কৰিম কৰিবৰ কাৰণে। তো এতিয়া আগৰ নিচিনাকৈ চেম বাইকখনৰ পাৰ্টছবিলাক খুলি আনো কাৰণ মই তলত কৰিব মন নাযায়। তো মৌ চৌ ওলাই থাকে তো ৰুমত আহি কিনি বঢ়িয়াকৈ বহি মেলি ধীৰে ধীৰে গৈ থাকিম মানে কামবোৰ। তো মই আৰু ভাৰ্গৱে কৰিম ভাৰ্গৱক ফোন এটা কৰি দিওঁ আহিবৰ কাৰণে জল্দি। ओके गाइस बाइकर पार्ट्सবোৰ খুলি অনা হৈ গৈছে এণ্ড এতিয়া অলপ চাফ চিকুণ কৰি কিনি আগৰ যোনটো গলটো হটাই কিনি হিট গান দিয়ে হটাই মই এতিয়া চিলভাৰ ক্ৰম কৰিম। তো চিলভাৰ ক্ৰম লগাই দিওঁ আৰু এণ্ড ইয়াৰ খৰচা হ'ব কিমান হ'ব মই কৈ দিছোঁ গোটেই এপিঙৰ খৰচাখিনি কৈ দিছোঁ। হিট গানটোত 1200 টকা ল'ব আৰু সৰু কাটাৰ 10 টকা 20 টকাত হৈ যাব এণ্ড চিলভাৰ ক্ৰমটোত 1000 পৰিব আৰু বাকী কাৰ্বন ফাইবাৰটো 300 টকা বা 400 টকা লৈ আনিলে হৈ যাব। তো মানে দোকানত গৈ ক'লেই হ'ল মানে য'ত এইবিলাক বস্তু পায় ন। তো সিমানেই বেছি খৰচা নাই 1400-1500 টকা ৰেপিঙৰ খৰচা 1500 টকা নহয় 1400 মানত হৈ যায়। আৰু বাকী হিটগান চিটগান এইবিলাক পাৰ্মানেণ্ট যদি কৰি থকা হয় কাম এবাৰ কৰিবলৈ কাৰণে কাৰোবাৰ পৰা লৈ আনিলে হৈ গ'ল। আমি এতিয়া কামটো ষ্টাৰ্ট কৰি দিম বাকী টাইম লেপছ ল'ম চাগে ল'লে দি দিম আৰু নহ'লে উপায় নাই আৰু। অ'কে বঢ়িয়া অলপ অলপ কাম হৈ গৈছে এণ্ড পূৰা চিলিণ্ডাৰ ইয়াতে ৰাখি দিয়া হৈছে দেই ৰুমত মানে জেগা নাইকিয়া হৈ গৈছে চবফালে। আৰু এই মাত্ৰ আমাৰ ভাৰ্গৱ আহি পালে ই মোক হেল্প কৰিম বুলি কৈছে আজি চাওঁ কিমান হেল্প হয়। এনি ব্লগিং ষ্টাৰ্ট কৰিব যেন পাইছোঁ সেকেণ্ড ছেমিষ্টাৰ লগাই আহিছে হেলমেটত। পেপাৰ বহুত আছে পেপাৰ এভেইলেবল কি পেপাৰ লাগে মোৰ ওচৰত কাৰ্বন আছে প্ৰিমিয়াম আছে ষ্টেণ্ডাৰ্ড আছে এইপিনে গ'ল্ড আছে ৰুম কথা মই নকওঁৱেই এনেকুৱা হৈ গৈছে মানে। ओके गाइस আমাৰ বহুতখিনি কাম হৈ গৈছে ভাগক কবা নেকি কিমান পাৰ্সেন্ট কাম হৈছে আমাৰ 40% মান হৈ গ'ল কাম 40% হৈ গ'ল আৰু অলপ বাকি আছে এক সাইডটো হৈ গ'ল আৰু এক সাইডটো আছে পিছৰখিনি গুটিখিনি আছে আৰু টেংকটো আছে ইমানে পেট পূজা কৰিলো নে কি জানো এণ্ড এতিয়া পেট পূজা কৰিলো অৰ্ডাৰ দিয়া বঢ়িয়া পুৰা আল্টিমেট লাগিছে কালাৰটো কিন্তু বম মানে মোৰ নিজৰ চেয়া সাইডে পেং বেলেগ মানে দৰকাৰ নাই এতিয়া আৰভিএম দৰকাৰ নাই পিছফালে সেই সাইড এভিএম আৰু গোপ্ৰো ৰেকৰ্ড হৈছে নাই টেংকিত চালে হৈ যাব এতিয়া ডিটেইলিংখিনি ভাল হৈছে আজি ডিটেইলিংখিনি ভাল হৈছে আগতকৈ অলপ মানে একচুৱেলি ন কাম কৰি থাকিলে গম পাই থাকক মানে অলপ চলপ হৈ থাকে ন। আৰু বাকীখিনি দেখাই আছোঁ পুৰা কেনে লাগিছে গোপ্ৰো সেই ওলাই আছে পুৰা লাইটটো। তো একেবাৰে ভালকৈ দেখাম পিছত আৰু এনেকেইটা মোৰ মাছ একচুৱেলি মোৰ মাছ নহয় মোৰ এই বগাটোৱে মোৰ বাকীকেইটা বাঁহ বগৰ দেই। অ'কে তো আমি কাম আকৌ ষ্টাৰ্ট কৰোঁ এতিয়া এনেই টাইম নাই এনেই কামত লাগি আছোঁ নন ষ্টপ ব্লগো এডিট কৰিব লাগে কেইটামান ব্লগ আৰু তাতে বাঁহ কৰি দিছে এতিয়া বল বোলে ফোন কিনিব লাগে যাব লাগিব এতিয়া আকৌ ফোন কিনিব যাওঁ। তো আজি কাম নহ'বই চাগে ফোন চোন কিনিটো ৰাতি হৈ যাবগৈ দেন কাইলৈ ৰাতিপুৱা পৰা আকৌ কামত লাগিব নহ'লে উপায় নাই আৰু চবফালে মেনেজ।
কালি মই বাৰ লগত যাবলগীয়া হোৱাৰ কাৰণে নহ'ল তো আজি নকওঁ আৰু জাষ্ট ৰেষ্ট লওঁ বাকী মানে ব্লগ এডিট কৰোঁ বেলেগ আকৌ ব্লগকেইটা এণ্ড কাইলৈ ৰাতিপুৱা আকৌ ভাৰ্গৱৰ লগত লাগি যাওঁ আৰু কামত তো কাইলৈ জল্দি হৈ যাব বেছি এনেই লাহে লাহে গৈ থাকিলে হৈ গ'ল কামটো হৈ যাব জল্দি কিমান জোৰ লাগিছে কিয় দাদা তো অলমষ্ট শেষ হ'ব আৰু গোটেই পাৰ্টছ হৈ গ'ল ৰেডি এতিয়া টেংকিটো আছে আৰু অকল টেংকিয়ে বাকী আছে না টেংকিটো অকল টেংকি বাকী আছে তো মোৰ ৰুমৰ অৱস্থা এইটো আৰু দেই এনেকুৱা অৱস্থা ৰুমত এইটো টেংকটো হৈ গ'ল আৰু অলপ কাৰ্বন লগাব আছে আৰু বাকী এইখিনি দেখাই দিছোঁ এইখিনি হ'ল চব কমপ্লিট চেহেৰা ওলাই থাকে নিজৰ আৰু আমি এতিয়া কিবা খাই লওঁ কিবা মানে ভাত খাই লওঁ অ'কে বঢ়িয়া ভাত খোৱা হৈ গ'ল এতিয়া 10 টকা ল'লোঁ তামোল খাই আহোঁগৈ আৰু ভাগৰ ফটো মাৰিছা নি বলা এনেই কেনে অৱস্থা হৈ আছে বাইকৰ ৱা চব খোলা মেলা সেনেকৈ লৈ যাওঁ নেকি বাইকখন মানে পাগলালিকে হৈ গৈছে পাগল হৈ গ'ল নেকি বুলি আহা অ'কে বঢ়িয়া চব হৈ গ'ল কমপ্লিট ত' ইয়াৰ পৰা লৈ গ'লোঁ গোটেইখিনি আৰু মোৰ ৰুমৰ অৱস্থা এইটো এনেকুৱা এইখিনি ইয়াত আছে ফ্ৰণ্ট চাইড বেক টেংক মোৰ লগো বাকী চাইড এণ্ড এতিয়া আমি লগাব যাম তুমি আৰু Shining. Okay, done. Cinematic কেনেকা লাগিলে কবা ও কেনন দি লাভ নাই ডাইৰেক্ট চিনেমেটিক দেখালো অলৰেডি এণ্ড এতিয়া অলপ ওলাই যাওঁ মজা লাগিলে এবাৰ কিন্তু ফিনিচিং বঢ়িয়া হ'ল গ'ল্ডতকৈ বহুত পাৰফেক্ট হৈছে এবাৰ এণ্ড অলপ এতিয়া ওলাই যাওঁ কি চাইনিং কৰিছে বম মানে আলতি এণ্ড বাকী এইটো ৰেপিং কেনেকুৱা লাগিছে ক'বা মোৰ মতেতো বহুত ভাল লাগিছে এইটোতকৈ গ'ল্ডতকৈ বহুত টাইম মানে ভাল লাগিছে মোৰ মতে চিনেমেটিকত দেখুওৱা হ'ল বাইকখন কেনেকুৱা লাগিছে
মজা লাগি আছে মানে এতিয়া গ'ল্ডতকৈ বহুতখিনি ভাল লাগিছে আৰু মই দিনৰ পোহৰত ভালকৈ পোহৰত মানে দেখাই দিম এতিয়াতো ৰাতি হৈ গ'ল তো ইমান ভালকৈ দেখাব নোৱাৰিলোঁ তো নেক্সট ব্লগত কেতিয়াবা দেখাই দিম বঢ়িয়াকৈ মানে ব্লগবিলাক কেতিয়াবা অলপ লেট আহে কেতিয়াবা জল্দি হৈ যায় আৰু তো ইনষ্টাত মই লগালগ চব আপডেট দি থাকোঁ চ' ইনষ্টাত ফ'ল' কৰা agnik.gogoi বাছ সিমানেই ইনষ্টাত ফ'ল' কৰি দিয়া চব আপডেট লগালগ এণ্ড এতিয়া বাকী কামবোৰ কৰি মই শুই যাওঁ কাইলৈ ৰাতিপুৱা জল্দি উঠিব লাগিব মানে 2-3টাত উঠিব লাগিব এণ্ড এইটো ব্লগ ইয়াতে ফিনিছ কৰিছোঁ আৰু বাকী নেক্সট ব্লগত লগ পাম ভালকৈ বাই